বিরোধী আন্দোলনৰে উত্তাল ৰাজ্য। শিৱসাগৰত 11টা সংগঠনে কাও বিৰোধিতাৰে উত্তাল কৰিলে ৰাজপথ। জাতিধ্বংসী আইন বলবৎ নকৰিবলৈ চৰকাৰক সকিয়নি। কোনো কাৰণতে মানি লোৱা নহব কাও হুংকাৰ প্ৰতিবাদকাৰীৰ। ইয়াৰ বিপৰীতে কাও বিৰোধী প্ৰতিবাদী কাৰ্যসূচী হাতত লৈও এখোজ আগুৱাই দুখোজ পিছুৱাইছে আছুৱে। ৰাজ্যত পুনৰ সৰব হৈ পৰিছে কাও বিৰোধিতাৰে উত্তাল প্ৰতিবাদ। সশস্ত্ৰ আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ প্ৰবল বাধা, ভয় ভাবুকিক নেওচি ৰাজ্যত পুনৰ আৰম্ভ হৈছে কাও বিৰোধী তীব্ৰ প্ৰতিবাদ। কাও বাতিলৰ দাবীত শিৱসাগৰত আজি 11টা সংগঠনে ঐতিহাসিক ৰংঘৰৰ সন্মুখত নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে এক মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। বিজেপি চৰকাৰক নানান শব্দৰে কৰ্কটনা কৰি কাও বাতিল নকৰিলে জংগী আন্দোলন কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ব বুলিও স্পষ্ট কৰে প্ৰতিবাদকাৰীসকলে। যে সময়ত আছুৰ নৱনিৰ্বাচিত সভাপতি উৎপল শৰ্মা আৰু সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই ৰহস্যজনক কাৰণত কা বিৰোধী প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ এখোজ আগুৱাই দুখোজ পিছুৱাইছে, সেই সময়তে শিৱসাগৰত 11টা জাতীয় সংগঠনৰ প্ৰবল কা বিৰোধী প্ৰতিবাদ। আৰু এই প্ৰতিবাদেৰে কাক কোনো কাৰণতে মানি নোলোৱাৰ সকিয়নি দিলে চৰকাৰক। আচ্ছা, নাগৰিকত্ব সংশোধনী আইন অসমীয়া কেতিয়া মনা নাছিলে আৰু কেতিয়াও নামানে, আৰু এই কথাটো আজি ৰংঘৰৰ বাকৰিৰ পৰা আমি স্পষ্ট কৰি দিছো। আমি দেখা পাইছো এই চৰকাৰখনে বাৰে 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 বিদেশীৰ বোজা অসমীয়াই বাৰে বাৰে নলওঁ বুলি কৈ থকাৰ পাছতো বিদেশীৰ বোজা বলপূৰ্বকভাৱে অসমৰ ওপৰত চাপি দিব বিচাৰিছে। আমি দেখা পাইছোঁ যেতিয়াই আমাৰ অসমৰ ওপৰত কিবা হঠকাৰী সিদ্ধান্ত লয় আৰু যেতিয়াই অসমবাসী ৰাইজে অসমবাসী জনতাই ইয়াৰ বিৰুদ্ধে স্বতঃস্ফূৰ্তভাৱে আন্দোলন কৰিবলৈ ওলাই আহে তেতিয়াই কিন্তু এই চৰকাৰখনে তেওঁলোকৰ বহতীয়া যিটো প্ৰশাসনিক ব্যৱস্থা আছে এই প্ৰশাসনিক ব্যৱস্থাটোক তেওঁলোকে ইউজ কৰি ব্যৱহাৰ কৰি এই আন্দোলনখন বকিমূৰ কৰিবলৈ চেষ্টা চলাইছে। আমি এই কথাটো স্পষ্ট কৰি দিব খুজিছোঁ, এই কথাটো স্পষ্ট কৰি দিব খুজিছোঁ হিমন্ত বিশ্ব শৰ্মাক যে আপোনাৰ গাত অসমীয়া তেজ নাথাকিব পাৰে কিন্তু আমাৰ দৰে ডেকাবিলাকৰ গাত অসমীয়া তেজ আছে আৰু আমি জীয়াই থকালৈকে কেতিয়াও এই যিখন আচলতে জাতিধ্বংসী আইন, যিখন আইনে অসমৰ অস্তিত্ব বিপন্ন কৰিব এই আইনখন আমি কেতিয়াও মানি নলওঁ, এই কথাটো আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ। আৰু এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ এই DGP আৰক্ষী সঞ্চালক প্ৰধানজনক যে আপুনি চৰকাৰৰ বহতীয়া হৈ আপুনি কাম নকৰিব, আপুনি আইন শৃংখলা মতে কাম কৰিব, অসমত গণতান্ত্ৰিক আন্দোলনৰ যি আচলতে আমাৰ অধিকাৰ আছে সেই অধিকাৰ আমি আমি আঁকোৱালি ল'মেই আৰু সেই অধিকাৰ আমি পালন কৰি যামেই। আৰু এটা কথা স্পষ্ট যে অসমত কাৰ বিৰুদ্ধে আন্দোলন চলিছে আৰু অনাধিকাৰলৈকে যেতিয়ালৈকে এই আইন সম্পূৰ্ণৰূপে বাতিল নহয় তেতিয়ালৈকে কিন্তু চলিব। মামা সকলোৰে চিৰ মামা, তেওঁ প্ৰলোভন দি গোটেই অসমৰ ৰাইজক শেষ কৰিছে। এই সুযোগত এই আৱাসত মই এটা কথাই অসমৰ মহিলাসকলক হাতযোৰ কৰি আপোনালোকক ক'ব বিচাৰিছোঁ, আপোনালোকে 1200 টকা 1000 টকা 2000 টকা আঁচনি প্ৰলোভনত নগৈ অসম নামৰ আই মাতৃগৰাকীক বচাবৰ কাৰণে আপোনালোক সকলো জঁপিয়াই দিয়ক, উঠি অহা প্ৰজন্মৰ ভৱিষ্যত চিন্তা কৰি আপোনালোক জঁপিয়াওক, আমি কা কেতিয়াও বলবদ্ধ হ'বলৈ নিদিওঁ। শিৱসাগৰৰ পৰা ৰাতু কুমাৰ দাসৰ ৰিপৰ্ট, News 13।